যাতে মানে লড়া ছোৱালীবিলাক বহুত দূৰৰ পৰা আহে, ইহঁতৰ অসুবিধা হয় বেগ ৰখাৰ কাৰণে, এইকাৰণে আমি ব্যৱস্থা কৰিছো নিজাববীয়াকৈ বেগ ৰখাৰ কাৰণে। মানে 20 টকা 30 টকা দিয়ে আৰু কি। আপুনি বেগৰ লগে লগে আন সামগ্ৰীসমূহ ৰাখি থয়? হয়, বেগৰ ভিতৰতে ইয়াতে ৰাখে। তাৰমানে বাকীখিনিও আপোনালোকে ৰাখি দিয়ে, পিছত আকৌ মই ইয়াত বেগ ৰাখি আছো পৰীক্ষাৰ কাৰণে। বহুত দূৰৰ পৰা মানুহবিলাক আহে, বেগৰ কাৰণে অসুবিধা হৈ যায়, ভিতৰত সোমাব নিদিয়ে, বেগৰ কাৰণে, চাবিৰ কাৰণে, এইবিলাক ৰাখি দিওঁ, দায়িত্ব লোৱা হৈছে, এই দায়িত্ব হিচাপত ৰাখি আছো আৰু। এনে মানে মানুহ হিচাপত লওঁ, মানে কোনোবা খালী বেগ ৰাখিলে তাৰ পইচা নাই, যদি কম পইচা ৰাখোঁ 20 টকা 30 টকা এনেকে ৰাখি আছো আৰু দায়িত্ব লোৱাৰ কাৰণে। সারাদিন একটু দায়িত্ব থাকি যায়, উপকার হবো। কইতে উপকার হবো।